हर महादेव, हर हर महादेव, हर हर महादेव। लोग कहाँ से आए हैं? अमरकंटक। अमरकंटक जहाँ से नर्मदा जी निकलता है। माता कामाख्या इधर सबकी मनोकामना पूरी करके चलती है। দেবীর ওষুধ প্রার্থনা করব দর্শন করব মানে তো সেইদিনও আবার আর অম্বুবাসী মেলার এই কেদিনতো আবার তো আপনাদের সকল দেখামে তো আপনাদের চাই যাব আশা করছি সকলে আমার ভিডিওটি চাই ভাল লাগবে তো বলক আমি ভিডিওটা আরম্ভ করো এতিয়া রাতেপা 3টা বাজিল আর আমার ট্রেন 5টা 27 মানত আছে তো 27 মানত ট্রেন আমার অভয়াপুরী স্টেশনত আহি পাব তো ট্রেনতে যাম তো আপনাদের দেখাই দেখি আরম্ভ হল বহু কেইজনমান গই আছে A few moments later. আৰু গৈ ষ্টেচন পালোঁ আৰু এইটো আপোনালোকে দেখা পাইছে তো আজি মই একদম স্কুটি থুটি লৈ আহিলোঁ কাৰণ এটা গাড়ীও নাই তো এতিয়া অভয়াপুৰী ষ্টেচনত যাওঁ টিকিট চিকিট কাটো সময় হৈ গৈছে বেছি দেৰি নাই আৰু আপোনালোকে বহুতে মোৰ ভিডিঅ' চাই আৰু আপোনালোকে যিসকল নতুন কৰি আহিছে প্লিজ সাবস্ক্ৰাইবটো কৰি দিব সাবস্ক্ৰাইবটো কৰিলে মটিভেশ্যন পোৱা যায় তো প্লিজ সাবস্ক্ৰাইবটো কৰি দিব তো বলক এতিয়া একদম ট্ৰেইনত একদম যাই কিনে তাৰপিছত দেখাই আছোঁ আৰু ট্ৰেইনো আহি পালে তো এতিয়া বলক আৰু বেছি দেৰি নকৰি যাওঁ আৰু তো দেখা পাইছে ট্ৰেইন আহি পাইছে তো বলক আৰু আধা ৰাস্তা আহি পালো আৰু এতিয়া আমি গোৱালপাৰা পালোৱে আৰু এই ভাই আমাৰ আহি পালে আমাৰ মুন্না ভাইক আমি ক'ত গৈছিলোঁ এই আমাৰ রং খেলাত না বরপেটা সত্রত গৈছিল আমি দুজন বরপেটা সত্রত গৈছিল তো আমি দুজনে গৈছিল তো আজি আমি দুজনে গৈ আছো আরো কেইজন মান আহি আছে তো সেইবিলাক আপোনাকে দেখা পাব নাকি তো বহুত কেইজন মানে আছে আমাৰ এটা গ্রুপ গৈ আছে তো সেই গ্রুপটা কোন কোন আছে তো সকল দেখা পাব তো বেছি দেরি নকৰি বলো যাই থাকো আৰু নাকি মা কামাখ্যার নামত একদম মা কামাখ্যার নামত বলো যাই থাকো কামাখ্যা ষ্টেচনত আহি পেলো এই ট্ৰেইনেদি আৰু এতিয়া আমি কামাখ্যা মন্দিৰলৈ যাম আৰু এইফালে যাম আৰু এতিয়া কিমান সময় বা লাগে সিহঁতৰ আহিব সিহঁতে বৰপেটাৰ পৰা আহি আছে বেলেগ ট্ৰেইনত তো আমি ইয়াতে ৰখিম অলপ পিছত ৰখি থাকি কিনে তাৰপিছত যাম আৰু গাইজ যিসকল মানে দৰ্শনাৰ্থী ইয়ালৈ আহিছে আমাৰ কামাখ্যা দৰ্শন কৰিবলৈ তেওঁলোকৰ বাবে মানে ইয়াতে মানে ধুনীয়াকৈ মানে ঠাই কৰি দিয়া হৈছে তো ইয়াতে আহি থাকিব পাৰে ধুনীয়াকৈ তো দেখা পাইছে এওঁলোকে আহি ইয়াতে ধুনীয়াকৈ থাকি আছে আৰু গাইজ ইয়াতে যিসকল মানুহ আহিছে তাতেতো থাকিবৰ কাৰণেতো জাগা দিছে আৰু ইয়াতে সকলোকে পুৰা লাইন দি দেখা পাইছে লাইন দি সকলে খাব গৈ আছে তো ইয়াতে সকলক খাব দি আছে কি খাব দি আছে আহক আপোনালোকক দেখুৱাই আছোঁ চাওক ইয়াতে পুৰি আৰু পায়স দি আছে ধুনীয়াকৈ একদম ইয়াতে যিসকল আছে সকলোৰে কাৰণে দিয়া হৈ আছে না তো ধুনীয়াকৈ সকলোৰে কাৰণে না পুৰি আৰু কি পায়স কিমান মানুহ খাই আছে তথাপিও বহুত না পুৰা দিনে ৰাতি চলি আছে বঢ়িয়া বঢ়িয়া একদম বঢ়িয়া আমিও আহিছোঁ তো ধুনীয়াকৈ একদম দেখুৱাই দিলোঁ আপোনালোকক দিনে ৰাতি না তো ধুনীয়া একদম
আৰু গাইছে এওলোকক মানে ঠায়ে ঠায়ে মানে বেলেগ বেলেগ মানে খাব দি আছে, ইয়াতে মানে ভাত চাত খাব দি আছে, যে কোনোবা ঠাইত মানে আমাৰ পুৰি চব্জি খাব দি আছে, কোনোবা ঠাইত পুৰি পায়স দি আছে, এনেকুৱা কৰি মানে ঠায়ে ঠায়ে মানে বেলেগ বেলেগ খানা দি আছে, যিসকল মানে য'ত মানে খাব খোজে ত'তে তাতে মানে ধুনীয়াকৈ মানে খাব পাৰে। তো এতিয়া আমিও কিবা এটা খাই লওঁ, খাই কিনে তাৰপিছত যাম আৰু সিহঁতে আহিলে। A few moments later. আৰু গাইছে আমি ফাইনালি একদম আহিলো আমাৰ কামাখ্যা মন্দিৰৰ একদম মেইন গেটত। তো বলক এতিয়া দেখা পাইছে সকলে ওলাইও আছে আৰু বহুতে সোমায়ো আছে। তো বেছি দেৰি নকৰি বলক আমিও সোমাওঁ। আৰু গাইছে আমি যেতিয়া সদায় যাওঁ তেতিয়া মানে 3 কিলোমিটাৰমান মানে আমাৰ গাড়ী দিয়ে লৈ যায়। আজি ঠিক নাজানো গাড়ী যায়ো আছে যোৱাও নাই, বহুত মানুহ খোজকাঢ়ি গৈ আছে আৰু বহু মানুহ গাড়ীতো গৈ আছে। তো আমি চাওঁ যদি গাড়ী যদি ঠিক কৰিব পাৰোঁ তো গাড়ীত যাম, নহ'লে 3 কিলোমিটাৰমান খোজকাঢ়ি যাম। সকলো মানুহ পূৰা খোজকাঢ়ি গৈ আছে। আৰু গৈছে এতিয়া আমি উবেৰ দি গৈ আছোঁ। এই দাদাক মানে ফোন কৰিলোঁ, তো এই দাদাই মানে লৈ যাই আছে উবেৰ দাদা। তো যিয়ে নহওক আমি বহুত টাইম ৰখি ৰখি এতিয়া গৈ আছোঁ। বহু মানুহ তো খোজকাঢ়ি গৈয়ে আছে কিন্তু আমাৰ বহুত মানে দেৰি হৈ গৈছে। আমাৰ 5টা বজাত ট্ৰেইন আছে আৰু এতিয়া আমাৰ বাজে 2টা। তো 2টা বজাৰ কাৰণে মানে আমি আৰু খোজকাঢ়ি আজি নুঠিলোঁ, সেইবাবে আমি গাড়ী দিয়ে গৈ আছোঁ। গাড়ী দি গৈ কিনে তাৰপিছত দৰ্শন কৰি তাৰপিছত আপোনালোকক যিমান পাৰোঁ দেখাম আৰু চাই থাকক। এতিয়া চাই থাকোঁ আৰু ধুনীয়া। আৰু গৈছে আপোনালোকে দেখা পাইছে ইয়াৰ এইফাল দি পুৰা মেলা বহি গৈছে। কালিৰ পৰা মানে বেছি কৰি মেলা বহিব যিহেতু আজি ৰাতিহে লাগিব অম্বুবাচী। তো আজি ৰাতি লগাৰ পিছত কালিৰ পৰা মানে আৰু বহুত বেছি মেলা হৈ যাব। তো এইবাবে মানে আজি আপোনালোকক দেখাবলৈ ওলাই আহিছোঁ, যিহেতু আপোনালোকে বেলেগ দিন আহি ধুনীয়াকৈ একদম চাব পাৰে। ইয়াতে ঠায়ে ঠায়ে ড্ৰিংকিং ৱাটাৰৰ ঠাই কৰি দিছে। আগৰ বছৰো মই ইয়াতে পানী খাইছিলোঁ। তো ইয়াতে যিসকল মানে খোজকাঢ়ি খোজকাঢ়ি আহিব ইয়াতে ড্ৰিংকিং মানে পানী খাই কেনে মানে জিৰাই চিৰাই কেনে যাব পাৰিব একদম ধুনীয়াকৈ। A few moments later. আৰু গাইছ ফাইনালি একদম আহি পালোঁ আমাৰ আচল ডেষ্টিনেশ্যনলৈ। তো দেখা পাইছে পুৰা মানুহে মানুহ, ইয়া বাপ ৰে বাপ। আমাৰ ফাৰ্ষ্টৰ দিনা ইমান মানুহ আৰু যে কি ক'ম। আৰু আজি আমাৰ লগত আহিছে নতুন চলা মানুহ, কাৰণ কিয় জানে, হিন্দুত আহিছে আজি আজি মন্দিৰত আহিব কাৰণে, কাৰণে যোৱাকালি ৰাতি নতুন চলা লৈ আহিছে। নতুন চলা লৈ আহিছে, বুজি পাইছেনে? মোক ৰাতি ফোন কৰি কয় মই নাই এটা নতুন চলা কিনিলোঁ, নিউ পিন্স নিউ পিন্স। আমি বহুত জেগাতে যে কৰিছিলোঁ যে যিয়ে নহওক বলক এতিয়া আমি যাই থাকোঁ। বহুত আহি আছে, পল্লৱীও আহিছে, ইয়াকতো দেখাইছিলোঁ। এইফালে আমাৰ পল্লৱী আছে, কি খবৰ? মজা না? মজা মজা। ইয়াৰ মই ইয়াত তো দেখালো নতুন চলা আৰু ইয়াৰ নাম হৈছে হিলস, কাৰণ বহুত ৰিলস বনাই থাকে মানে যিমান কব কালি ইনষ্টাগ্ৰামত আপোনালোকে ফলো কৰি দিব পল্লৱী বৰ্মন সিং বুলি আছে। কোন এই লোক, কহাঁ সে আতে হে? মোরে প্রমোশন, মোরে কব না লাগে কি কম আর এনেকুয়া মানে। ঠিক আছে ফলো কৰি দিব ইয়া রিলস চাব কারণে। যিয়ে নহওক বলক এতিয়া আমি ওপৰলৈ যাওঁ আৰু ওপৰত গৈ দেখুৱাই আছো। আৰু তোমাৰ লগৰ লগত কোন কোন আহিছে? মোক মিছা কথা কৈছে না কৈছে, মা দেউতা আহিছে না? আৰু গাইছ আমি এটা দোকানত আহিলোঁ আৰু দোকানত আহি ইয়াতে আমি বেগ চেগ ৰাখি দিলোঁ এই দাদাহঁতৰ দোকানত। তো এতিয়া আমি কিবা ফুল চুল যি ল'ব লাগে ইয়াৰে পৰা লৈ কেনে তাৰপিছত যাম আৰু। ইয়াৰে পৰা জোতা থুই যাব লাগে না দাদা? তো ইয়াৰে পৰা আমি ফল মূল লৈ কেনে আপোনালোকে আহিলেও ধুনীয়াকৈ লৈ কেনে যাব পাৰে একদম। আৰু গাইছ সকলে ধূপ চাকি লৈ ললোঁ আৰু মাথাটো বান্ধি ললোঁ সকলে। তো এতিয়া জয় মা কামাখ্যা, জয় মা কামাখ্যা। তো বলক এতিয়া আৰু বেছি দিন দেৰি নকৰি যাওঁ আৰু, সকলো মানুহ পুৰা ধুনীয়াকৈ একদম গৈ আছে। তো বলক যাওঁ আমি দৰ্শন কৰিব। আৰু গাইছ আজি বহুত কম মানুহ হৈছে, অহাকালিৰ পৰা আহিলে আৰু বহুত বেছি মানুহ পাব। আৰু ইয়াতে পুৰা চেকিং হৈ আছে, চেকিং কৰি সোমাব লাগে আৰু এইফাল দি মানে পুৰা মানুহে মানুহ হৈ যাব অহাকালিৰ পৰা। তো আজিৰ পৰা যিহেতু আৰম্ভ, অহাকালি যদি আপোনালোকে যদি আহে আচলটো দেখা পাব মানে। তো আপোনালোকক আজিয়ে দেখুৱাই দিলোঁ যাতে সকলো দেখি কেনে আপোনালোকে ভালকৈ আহিব পাৰে, এইটোৱে। আৰু গাইছ আচল গেটটো এইটোৱে মন্দিৰত সোমোৱাৰ কাৰণে। এই গেটটো আপোনালোকে দেখা পাইছে একদম ধুনীয়াকৈ একদম ডেকৰেশ্যন কৰিছে আৰু সকলো মানুহ একদম সোমাই আছে।
আৰু গাইজ এতিয়া আমি একদম মন্দিৰৰ ভিতৰত আহি পালো আৰু ইয়াতে যে কিমান যে ভাল লাগিছে আপোনাৰ কেনেকুৱা পৰিমাণে কম মানে ইয়াতে আহি কিমান মানে পবিত্ৰ বুলি লাগি আছে আপোনাৰ আহক আৰু ইয়াতে দৰ্শন কৰি যাওক আপোনালোকে যদি কেতিয়াবা অহা নাই আহক আৰু এই তিনিদিনটো আছে ধুনীয়া কৰি দৰ্শন কৰি যাব একদম ধুনীয়াকৈ আৰু এতিয়া চবে সকলোৱে পূৰা চাওক মা কামাখ্যাৰ ওচৰত কিন্তু বেলে বহুত কেইটা ধৰণে ৰাস্তা আছে সেইফালেদি বহু কেইটা সোমোৱা যায় কিন্তু এইফালেদি মানে আচলটো মানে তো এইফালেদিও সোমাব পাৰিলে মানে বহুত মানে ভাল লাগে মই কেতিয়াও ইফালেদি সোমোৱা নাই বেলেগ ৰাস্তাদি সোমাইছোঁ যদি আপোনালোকে যদি সোমাইছে এইফালেদি কমেণ্ট কৰি জনাব আৰু গাইছে আপোনালোকে মন্দিৰটো দেখা পাইছে না কিমান ধুনীয়া একদম আৰু ওপৰত যে দেখা পাইছে যে এইবিলাক গম্বুজবিলাক এইবিলাক কিন্তু সকলো কিন্তু সোণৰ কিন্তু এটা দুটা তিনিটা চাৰিটা এইবিলাক যিমান কেইটা আছে সকলোকেইটা মানে সোণৰ চাৰিওফালেদি আছে মানে সকলো হন বহুত মানে ধুনীয়া আপোনালোকে আহি কেনে চাব এবাৰ আৰু গাইছে এওঁলোকক যে দেখা পাইছে যে এওঁলোকে পুৰা ধুনীয়াকৈ ধ্যান চ্যান কৰি আছে এওঁলোকে ইয়াতে মানে চাৰিদিনমান ধ্যান কৰিব তাৰপিছত মানে ধুনীয়াকৈ মানে সকলো শেষ হোৱাৰ পিছত মানে দৰ্শন কৰিব ভগৱানৰ ওচৰত মানে মাৰ ওচৰত তো বহুত বেছি ভাল লাগিছে আপোনালোকে এইবাৰ প্ৰথম দিনাই আহি আপোনালোকক দেখুৱাই আছে একদম ধুনীয়াকৈ তো চাওক আপোনালোকে আৰু ইয়াতে এজন আমাৰ পুৰোহিত আছে হৰ চাল আতে হে আপলোক হ্যাঁ হর সাল আতে মই গুরু লোকো কে সাথ আতে হ্যাঁ আচ্ছা ঠিক হ্যাঁ থ্যাংক ইউ সো মাচ চলো মাতা কামাখ্যা ইধর সবকি মনোকামনা পুরি করকে চলতি হ্যাঁ हम तो कहते हैं और भी आए माता रानी के दर्शन करने के लिए काफी इधर सबके लिए हर चीज की सेवा है हाँ। खाने के लिए हाँ। इधर खाना भी फ्री है हाँ। सोने के लिए भी जगह मिलता है ऐसा नहीं कहीं मिलता है इधर सब चीज का फ्री मिलता है हाँ। माता रानी सबकी मनोकामना इधर पूरी करती है ठीक है ठीक है काफी दूर दूर से यात्री आते इधर तो कोई अरुणाचल से कभी कोई बाहर विदेश से भी आते हैं और आज रात कितने बजे अम्बुबसी लगेगा आज रात ये देखो जो ये कम से कम 11 मेरे हिसाब से हमने वो देखा नहीं है 11 बजे के बाद ये 11 बजे के बाद ये बंद हो जाएगा मंदिर बंद अभी तक खुला है अभी हाँ ठीक है थैंक यू আৰু গাইছে ইয়াতে সকলো মানুহ আহি ধুনীয়াকৈ বিশ্ৰাম কৰিব পাৰে মানে মন্দিৰ দৰ্শন কৰিব আহি ইয়াতে দেখা পাইছে সকলোৱে পূৰা ধুনীয়াকৈ বিশ্ৰাম কৰি আছে আৰু আপোনালোকে যে এই লাইনটো যে দেখা পাইছে যে এই লাইনটো আমাৰ একদম মন্দিৰৰ ভিতৰত যায় তো সকলোৱে একদম ৰাতিপুৱা কিন্তু আপোনালোকক লাইন দিব লাগিব যদি আপোনালোকে যদি আহিব খোজে অম্বুবাচীৰ পিছত আহি একদম ৰাতিপুৱা 5:30 পৰা লাইন দিব লাগিব 5:30 আগতে যিহেতু আহি কেনে লাইন দিলেহে আপোনালোকে এনেকুৱা কৰি গৈ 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 একদম মন্দিৰত যাব পাৰিব তো চাওক ইমান ডাঙৰ লাইন এইফালে তো মই অলপ দেখালোঁ পিছফাল দি আৰু বহুত আছে তো আহিব পাৰিব এনেকুৱা কৰি লাইন দিব কাৰ আৰু গাইছে ইয়াতে সকলো সাধু সন্ন্যাসীসকলে আছে তো আপোনালোকক দেখুৱাই আছোঁ ইয়াতে বেছি কথা ক'ব নোৱাৰোঁ তো আপোনালোকক অলপ চিনেমেটিক শ্বটত দেখুৱাই দিওঁ চাওক আপোনালোকে
आप लोग कहाँ से आए हैं? काशी से आए हैं। काशी से आए हैं, यहाँ पर कब आए थे? हम आज सात दिन हो गया। अच्छा अच्छा, ठीक है। आप लोग कहाँ से आए हैं? अमरकंटक। अमरकंटक जहाँ से नर्मदा जी निकलता है। कब आए थे आप लोग? कब आए थे आप लोग? कब आए थे? कब आए थे? हाँ, हम लोग 10 दिन पहले आ जाते हैं। 10 दिन पहले, ठीक है। मैं ले लिया। हर हर महादेव, हर हर महादेव। हलवा बना रहे हैं, वैष्णव का हलवा। वैष्णव का हलवा? अच्छा अच्छा, वो कहाँ प्रयोजन होगा? ये साधु संतों के लिए बनाया जा रहा है, 2000 साधु संतों के लिए खाने के लिए बना जा रहा है। वैष्णव का हलवा, बूंदी गाठिया, गाजर का हलवा और उड़द का हलवा बनाया जा रहा है। अच्छा अच्छा अच्छा, ठीक है ठीक है। थैंक यू। আৰু গাইজ, তাৰে পৰা আমি দৰ্শন কৰি ওলালোঁ। মানে যিমান সাধু সন্ন্যাসীসকলে আহিছে তেওঁলোকৰ তাতে দৰ্শন কৰি ওলালোঁ, আৰু তেওঁলোকে আশীৰ্বাদ দিলে, বহুত ধুনীয়াকৈ আশীৰ্বাদ দিলে। আৰু এতিয়া আমি বাহিৰত যাওঁ, কাৰণ বহুত বেছি ভাল লাগিছে ইয়াতে আহি। যিহেতু আজি প্ৰথম দিনা আহিছোঁ, প্ৰথম দিনা আহোঁতে আৰু ইমান বেছি ভাল লাগিছে, সকলো আপোনালোকক দেখাব পাৰিছোঁ। তো আপোনালোকে যদি আৰু যদি আহিব খোজে, তো আপোনালোকে আহিব পাৰে। তো এয়াই আৰু। কেনেকুৱা লাগিছে? মজা লাগিছে, মজা। ইতো দেখিবই নোৱাৰিলে আকৌ, দেখাই নাপালে। কেনেকুৱা লাগিছে? মজা লাগিছে না? তুমি দেখিব নোৱাৰিলা ভিতৰত কিমান সন্ন্যাসী সাধু সন্ন্যাসীসকল আছে, কিমান ডেন্স টেন্স হ'ল, একো দেখিব নোৱাৰিলা, মিছ কৰিলা। যিয়ে নহওক, এতিয়া আমি সকলো দেখি আহিলোঁ, এতিয়া আমি বাহিৰত যাওঁ। ভিতৰত আৰু এসে আপোনালোকক কৈছিলোঁ যে আজি দিনটো কেনেকুৱা, মানে বৰষুণত আহিব পাৰিব নে নাই। তো যিয়ে নহওক, আমিতো আহি কেনে অলপ বৰষুণ নাপালোঁ, বহুত বেছি ভাল হৈছে মানে আমাৰ আজি দৰ্শন কৰাটো। আৰু আহিও দৰ্শন কৰিব পাৰিলোঁ, মানে বাহিৰৰ পৰাই পাৰিলোঁ, যিহেতু আজি সকলো খোলা আছে, মানে অলপ পিছতে বন্ধ হৈ যাব, মানে 11টাৰ পিছত। মানে আমাকতো অলপ আগতে সাধুৱে কৈছে, তো 11টাৰ পিছত বন্ধ হৈ যোৱাৰ পিছত আৰু কোনো দৰ্শন কৰিব নোৱাৰিব, একদম 26 তাৰিখে আহি দৰ্শন কৰিব পাৰিব। তো আপোনালোকে যদি এইকেইদিন যদি ধুনীয়াকৈ যদি আহিব খোজে, তো আপোনালোকে আহিব পাৰে। তো ইয়াতে আমি সকলো দেখাই দিলোঁ, সকলো সন্ন্যাসী সাধু সন্ন্যাসী যিমান আছে সকলো আপোনালোকক এ টু জেড দেখালোঁ। তো আপোনালোকে পালিলে আহিব। তো বলক এতিয়া আৰু যদি কিবা থাকে দেখুৱাই দিওঁ। আৰু আজি পল্লৱীৰ লগত
पल्लवी देवता माँ माने खुड़ा खुड़ी आई से आरो जेठा जेठी जेठा आई से बहुत भल लगी से केनको लगी से आपनर पर बहुत भल लगी से ना प्रति बसर आपन के आहे आहुवा तो ठीक है धन्यवाद बहुत बेसी भल लगिले एउलोकर लगते आज आम सको मंदिर तो मैंने दर्शन कर बहुत बेसी भल लगे A few moments later. Aru guys, iti ami mane mandir upore mane darshan kori mane tolot goi asu. Aru yate jiman manu ahe sokoloke mane free mane ei panir bottle di ase. Mane apunokor kono mane yate okubida nohobo. Yate doctor or ase sokolo system sokolo panir byabostha ase sokolo juice ase biscuit ase apunoke ji khuje sokolo yate pai jabo. Apunoke okol mane খোজকাঢ়ি মানে উঠিব লাগিব সেইটোৱে আজি প্ৰথম দিন কাৰণে আমি আজি গাড়ীত আহিব পাৰিছোঁ কিন্তু কালিৰ পৰা আপোনালোকে খোজকাঢ়ি উঠিব লাগিব তো যিয়ে নহওক এতিয়া আমি যাওঁ আৰু ঘৰত তো আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু লগতে থকা বেলেগ ক্লিক কৰিব কাৰণ ইয়াৰ পিছত মই থাকিব আৰু মোৰ ইনষ্টাগ্ৰাম আইডিটো আহি গৈছে তো প্লিজ তাত গৈ ফলো কৰি দিব মই সকলো আপডেট দিব কি ব্লগ জনাইছিলোঁ সকলো ধরনের আপডেট দিতে তো প্লিজ ফলো করো তো আজির কারণে বাই বাই টাটা আর এটা নর্মাল করছো বাই বাই টাটা এটা স্টেশনে যাও স্টেশনে গই সকালে ভিডিও এডিট করি দেখাব লাগবে না আপনার তো আপনার নেক্সট দিন কিন্তু আইব কিন্তু দর্শন করব তো বাই বাই আজির কারণে।